নমস্কাৰ বন্ধুসকল, ওৱেলকাম টু ইউটিউব চেনেল। বন্ধুসকল, যিটো সাধাৰণতে এ ডি আৰৰ গেট 3 গেট 4 অসম চৰকাৰ যি সাধাৰণতে যি ভেকেঞ্চি যোৱাকালি সাধাৰণতে আজিৰ দিনটোতে সাধাৰণতে সকলো এপাৰ্টমেণ্ট ডাউনলোড কৰি আছে বা যোৱাকালি যিটো এপাৰ্টমেণ্ট দিয়া হ'ল 44,703টা ভেকেঞ্চিত, এইবোৰ ভেকেঞ্চিত যিটো 8 পাছৰ ভেকেঞ্চি আছিল, এই 8 পাছৰ চাকৰিসমূহ আপোনালোকৰ নটিফিকেশ্যন এপ্লাই হোৱাৰ সময়তে উল্লেখ আছিল যে 8 পাছ যিসকলে সাধাৰণতে ভেকেঞ্চিত পাছ কৰিব তেওঁলোকে বি এ পাছ কৰিব নোৱাৰিব। বি এ পাছ কৰিলে 8 পাছত তেওঁলোকে পাছ কৰাৰ পিছতে তেওঁলোকে চাকৰি দিয়া নহয়, নটিফিকেশ্যন উল্লেখ আছিল। কিন্তু নটিফিকেশ্যন মতে নহ'ল, অসম চৰকাৰ বিফল, অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া বিফল, অসমৰ সাধাৰণতে কমিশ্যন যিবোৰ সাধাৰণতে ভালৰ পৰা পৰীক্ষা পাতিছে তেওঁলোকে বিফল মোৰ মতে বন্ধুসকল। কাৰণ সাধাৰণতে 8 পাছৰ চাকৰি মোৰ বি এ পাছ ল'ৰা ছোৱালী সকলো কিন্তু লৈ গৈছে বন্ধুসকল। এইটোৰ ওপৰত কোনো ধৰণৰ তদন্ত বা সাধাৰণতে ই কৰিব নাই এতিয়ালৈকে মই গম পোৱা নাই। আপোনালোকক ফুল ডিটেইলছ এইটো ভিডিঅ'ৰ জৰিয়তে জনাই দিম। আৰু ভিডিঅ'টো অনুগ্ৰহ মুখ্যমন্ত্ৰী ডাঙৰীয়া সাধাৰণতে ভিডিঅ'টো অনুগ্ৰহ শ্বেয়াৰ কৰি দিব। মুখ্যমন্ত্ৰী ডাঙৰীয়া টুইটাৰ বা ফেচবুক সকলো সাধাৰণতে জনাব কথাটো যে আপোনালোকৰ এই নটিফিকেশ্যন উল্লেখ থকা সময়তে 8 পাছৰ যিসকল ভেকেঞ্চি আছিলে, এইবোৰ ভেকেঞ্চি আপোনাৰ 12 পাছলৈকে এপ্লাই লাৰ্ণ কৰিব পাৰিব। 12 পাছ থাকিলে এপ্লাই লাৰ্ণ কৰিব, মেট্ৰিক পাছ থাকিলে বা 8 পাছ থাকিলে এপ্লাই লাৰ্ণ কৰিব পাৰিব। কিন্তু বি এ পাছ, ডিপ্ল'মা, নাৰ্ছিং আদি বেলেগ বেলেগ ওপৰৰ সাধাৰণতে কোৱালিফিকেশ্যন থকা ল'ৰা ছোৱালী এপ্লাই লাৰ্ণ কৰিব নোৱাৰিব। নটিফিকেশ্যনটো উল্লেখ আছিলে কিন্তু নটিফিকেশ্যন মতে নহ'ল। কাৰণ সাধাৰণতে এইবোৰ ভেকেঞ্চি আপোনালোকৰ নটিফিকেশ্যন মতে একো নহ'ল, নটিফিকেশ্যন মতে কাম নহ'ল। কাৰণ সাধাৰণতে এইবোৰ ভেকেঞ্চি আপোনালোকৰ বি এ পাছ থকা ল'ৰা ছোৱালী মোটামুটি 98% যিমান ভেকেঞ্চি আছিল, 90% ভেকেঞ্চি বি এ পাছ থকা ল'ৰা ছোৱালীয়ে কিন্তু এই ভেকেঞ্চিসমূহ লৈ গৈছে। কিন্তু 8 পাছৰ ল'ৰা ছোৱালীয়ে ইমান চান্সেই পোৱা নাই, কাৰণ ওপৰৰ সাধাৰণতে কোৱালিফিকেশ্যন ল'ৰা ছোৱালী তেওঁলোকে প্ৰশ্নসমূহ সহজ আছিল, তেওঁলোকে বহুত নাম্বাৰ পাইছে, কোৱালি হাই কাট অফটো বহুত হাই গৈছে, হাই যোৱাৰ বাবে তেওঁলোকে কিন্তু এই ভেকেঞ্চিসমূহৰ আপোনালোকৰ চাকৰিসমূহ লৈ গৈছে। আৰু এই নটিফিকেশ্যন উল্লেখ আছিল, এইটোৰ কোনো তদন্ত হ'ব নাই। বহুতে সাধাৰণতে ফেইল কৰিছে এইবাবে যে 8 পাছ কৰি, 10 পাছ কৰি, 12 পাছ কৰাৰ পিছত এইবোৰ 8 পাছত দিয়াৰ পিছত তেওঁলোকে ফেইল কৰিছে ভাল নাম্বাৰ পোৱাৰ পিছত। কিন্তু আপোনালোকৰ বি এ পাছ ল'ৰা ছোৱালী সকলো চাকৰি লৈ গৈছে 8 পাছৰ। এইটো মুখ্যমন্ত্ৰী ডাঙৰীয়ে কি কৰিছে আৰু কমিশ্যনৰ সকলো দোষ, এইটো যিটো পৰীক্ষা কমিশ্যন গঠন কৰাইছিল সেই কমিশ্যনৰ দোষ, সকলো দোষ কমিশ্যনে। আৰু ইয়াৰ পিছত কোনো ধৰণৰ সাধাৰণতে খেলি মেলি হ'লে আপোনালোকক সকলো চি বি আই সাধাৰণতে তদন্ত বা সকলো আন্দোলন কৰিব লাগিব। আপোনালোকক প্ৰতিশ্ৰুতি দিছোঁ, আপোনালোকক সকলো আপডেট দি থাকিম। ইয়াৰ আৰু প্ৰত্যেকটা বিভাগতে আপোনাৰ খেলি মেলি হৈয়ে থাকে। আৰু আপোনালোকে 8 পাছৰ চাকৰিসমূহ সকলোবোৰ বি এ পাছে খাই পেলালে, এজন দুজনে পাইছে কিন্তু সকলোবোৰ নাইকিয়া হৈ গ'ল। বন্ধুসকল, নটিফিকেশ্যন উল্লেখ মতে কাম নহ'ল আৰু সেইবাবে অসম চৰকাৰ বিফল, অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া বিফল বুলি ক'ব পাৰি।